চিলা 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 মই তোৰা কাষৰে উৰি উৰি ফুৰো মই ডাৱৰে পোখৰে। বা জখনি চলি বঢ়িয়া গাইছা বে। এই ৰচোন চলিয়াত আজি বোলে মই আহদাৱে মহাদা হলে আমি কি কৰিম? আমিতো ডাঙৰে হলো এতিয়া আৰু মহাদবা যাব পাৰি না? যাব মহাদবা সৰু সৰু চলি মাখা। নে তোৰো যাব ইচ্ছা গৈছে? যা তই পেন কৰিলে চলি মাখাৰ লগত। ৰহে নাকছো দে, মোৰ যাব ইচ্ছা নাই। মই তহঁতক কথা কৈছোহি। এই চলিয়া শুন, সৰুৰ পৰাই মই হেৰি ডাঙৰ হলো, এতিয়া আৰু ডাঙৰ হলে কি আমি সেই সংস্কৃতিটোক এৰি দিবা লাগব নেকি? আমি ধৰি ৰাখিব লাগব। তেনেহলে মহাদবা যাওঁ বল। পিংকু ঠিক কথাই কৈছি। ঐ ৰাহুল, মই আহদবা যাওঁ বল। বল তেনেহলে চলিয়াত মহাদবা যাওঁ। যা যা চলিয়াত, চবে টাকান চাকান লৈ গেল, মোনা চোনা লৈ গেল। উঠা পইচা কেইটা আজি বম খানা এটা খাম যা। দে বল বল চবে বল। ঐ চলিয়াত আজি গাড়ী লৈ আছো, বহুত দূৰত মহাদবা যাম। কিমান টকা আনিমা আজি? এই হ'ব হ'ব, কিমান টকা আনে চাওঁ নহয় আজি। বা আমি কিন্তু বহুত ষ্টেণ্ডাৰ্ড মহাদবা গৈছো দে, কিন্তু গাড়ী লৈ মহাদবা গৈছো। পইচা কিন্তু তহঁতে আগে গাড়ীত বটল ভৰাব দিবা লাগব কিন্তু। দে দে, দিম দেচোন। যা আজি দুনিয়াৰ মই হেৰি থৈ না। তহঁতে কিন্তু পইচা আহিছিল বা মোনা চোনা আনছে না নাই? ঐ ৰাহুল, কিমান যাই থাকা? হ'ব দে। এই ৰয় মস্ত গাড়ীখন লৈ আছো, ইয়াৰ পৰা মই হেৰি থৈ গেলি হ'ব নে? অলপ আগৰ পৰা হোৱা। ঐ ৰাহুল, চাবি আৰু দোকান চোকান বন্ধ কৰিব, মানুহ চানুহ সোমাব হেৰি, একো নাপাম। এই আৰু অলপমান আগৰ পৰা আহি দিমা। দে চলিয়াত পালো দে আন্নাম। আৰু ক'ত সোমাই যা, পাকঘৰক লাগি সোমাই আছে। আৰু ভাড়াই মাত আৰু চশমা যোৰ গেলো। এই একো নহয়, চশমা পিন্ধি মই আহি দিম। তহঁতেও মেকুৰী কলডিখন লৈ আছে আৰু মই আহি দিম। মোৰ লগত থাকবি, অলপমান সাহস পাবি। দে দে হ'ব দে, এতিয়া মাত গিৰাস্তক। অ বাইদেউ আছেনে ঘৰত? অ মই আহবা আছিলো। কোন চলিয়াই? মই আহদবা আছে ৰাতি সোমাইছো, যা চাইদ। অ বাইদেউ, আমি মানে অলপমান ষ্টেণ্ডাৰ্ড মানুহটো, সেইকাৰণে ৰাতিকে আহিছো দিয়ক। দেখ দেখ, আমাক এতিয়া পইচা দেখ। কি পইচা লাগে? আকৌ পইচা নাই, এতিয়া সোমাবা আছে, যা তহঁতে চাইদ। সেই পয়া লগা আৰু অলপমান ৰাতিকে মই আহবা না কিয়া? মানুহ সোমাইছি এতিয়া দেখছি না? কোনি তোক চাউল পইচা দিব? আৰু অলপমান দেৰিকে আহিবা পা, চাউল তাউল বেছিকে পালি হে। কেন আহিলি? ষ্টেণ্ডাৰ্ড মই আহবা যায়, গাড়ী লৈ মই আহবা যায়, এতিয়া গাড়ীত তেল ভৰা পইচাটো ওলছি না? এই দে হ'ব দে, নেদলি নাই আৰু। ঐ পিংকু, ইয়াত ধৰি আমি আজি মই আহবা নাপলো, এক মাৰ এতিয়া।